ডিব্ৰুগড়ৰ এজন শিক্ষিত যুৱক, তেওঁ কাঠফুলাৰ জৰিয়তে স্বাৱলম্বী হৈছে। তেওঁ আজি প্ৰায় 7 বছৰ ধৰি এই কাঠফুলাৰ জৰিয়তে তেওঁ বিভিন্ন তেওঁ ঘৰখনৰ লগতে গোটেই পৰিয়ালটো চলাবলৈ সক্ষম হৈছে। মই সেইজন বিষয়া যুৱকৰ কাষলৈ যাব বিচাৰিছোঁ, চন্দ্ৰ শইকীয়া। চন্দ্ৰ শইকীয়া ডিব্ৰুগড় জিলাৰ টিংখাং বিধানসভা সমষ্টি পাণ্ডুৱা গাঁৱত তেওঁ ঘৰ, আৰু তেওঁ আমি জানিব পৰা মতে তেওঁ দুজন ককাই ভাই। ককাই ভাই তেওঁ ইতিমধ্যে নিজাববীয়াকৈ এই তেওঁ চাকৰি নিবিচাৰি এই কাঠফুলাৰ খেতি তেওঁ কৰিলে, আৰু কাঠফুলাৰ খেতি কৰি তেওঁ এতিয়া স্বাৱলম্বী হৈছে। আৰু মই পোনে পোনে তেওঁৰ পৰা জানিব বিচাৰিম যে তেওঁ কি ধৰণে স্বাৱলম্বী হৈছে, আৰু এই যি ব্যৱসায় লৈছে এই ব্যৱসায়টোৰ পৰা তেওঁ কেনেধৰণে উপকৃত হৈছে। আপুনি আজি 7 বছৰ ধৰি ব্যৱসায়টো চলাই আছে, আপুনি কেনেধৰণে উপকৃত হৈছে আৰু ডেইলি কিমান আপুনি প্ৰডাক্ট বা বিক্ৰী কৰে? নমস্কাৰ, প্ৰথমে মই মোৰ আন্তৰিক শুভেচ্ছা আপোনালোকলৈ জনাইছোঁ। এই বিষয়টো ক'বলৈ গ'লে, যিহেতু এটা খেতি, মই শূন্যৰ পৰা আৰম্ভ কৰিছোঁ। প্ৰথম শূন্যৰ পৰা আগবাঢ়িবলৈ হ'লে যথেষ্টখিনি অসুবিধা হয়, তথাপিও নিজৰ ভৰিত নিজে থিয় হোৱা ইচ্ছাৰে মই এই কাঠফুলাৰ খেতিটো আজি 7 বছৰ ৰানিং হৈ আছে। এই 7 বছৰত মই যিমানখিনি মানে ডেভেলপ হৈছোঁ যথেষ্টখিনি বুলি নিজকে ক'ব বিচাৰোঁ। আৰু বেলেগ কৃষকৰ যিটোৰ আগবঢ়াৰ দিশ, সেই দিশৰ তুলনাত কিন্তু একেবাৰে মোৰ নিম্নতম হৈ আছে। তথাপিও মোৰ যিখিনি প্ৰয়োজনীয় সামগ্ৰী, দৈনন্দিন মানুহৰ জীৱনত যিখিনি প্ৰয়োজন হয়, ইচ্ছামতে মই কাঠফুলা খেতিৰ জৰিয়তে পাবলৈ সক্ষম হৈছোঁ। আৰু এই বিষয়টোত মই আৰু ভৱিষ্যতলৈ বহুত ডাঙৰ সপোন আছে, তাতে মই কেনেধৰণে আগবাঢ়িব পাৰোঁ তাৰ ওপৰত মই এটা টেকনিকেল নলেজ আমাৰ যিসকল কৃষি বিষয়া আছে তেখেতলোকৰ লগত মই যোগাযোগ কৰি আছোঁ, আৰু আগবাঢ়িম বুলি মোৰ দৃঢ় বিশ্বাস, যিহেতু মই আগবাঢ়ি আছোঁ। আৰু এই বিষয়টো বৰ্তমান মই 10-15 কেজিৰ পৰা আৰম্ভ কৰি বজাৰৰ এটা যিটো পৰ্যাপ্ত পৰিমাণে আমাৰ বজাৰখনত প্ৰয়োজন হয়, যিটো আমাৰ কাঠফুলা, এই কাঠফুলাটো যিমানখিনি প্ৰয়োজন হয় সিমানখিনিহে মই উৎপাদন কৰোঁ। কাৰণ যেতিয়া বজাৰৰ পৰিমাণতকৈ অধিক উৎপাদন কৰিবলৈ হ'লে বজাৰৰ যিটো কাঠফুলা মূল্য, সেই মূল্যটো নাইকিয়া হয়। বৰ্তমান মই 20-30 কেজি ডেইলি মই সদায় মানে দিবলৈ সক্ষম হৈছোঁ আজি তাৰিখত। পাৰ কেজি কেনেকৈ দিয়া হয়? ঘৰত মই নিব আহিলে 200 টকাকৈ দিওঁ, কিন্তু ঘৰৰ পৰা যদি মই অলপ দূৰত্বত যাবলগীয়া হয় তেতিয়া মোৰ খৰচা আহে। সেই খৰচৰ অনুপাতত মই কিছুমানৰ মানে দূৰত্ব চাই মই দামবিলাক অলপ নিৰ্ধাৰণ কৰি ল'বলগীয়া হয়। এনেই কিমান টকা ডেইলি কিমান টকা ইনকম হয়? এনেই আপোনাৰ সদ্যহস্তে মোক ক'বলৈ হ'লে 1000-2000 টকা ডেইলি মোৰ আহে। আপুনি জানিব পাৰিছোঁ, কিমানটো সত্য নাজানো, যে আপুনি এখন ইয়াৰ পৰা ব্যৱসায় কৰি এখন গাড়ী লৈছে, 4-চকীয়া গাড়ী লৈছে, আৰু কি কৰিছে? মই প্ৰথম নিজৰ যিখিনি প্ৰয়োজনীয় সামগ্ৰী সেইখিনি ল'বলৈ সক্ষম হৈছোঁ। ঘৰখনৰ পৰিয়ালটো মই পোহপাল দিবলৈ সক্ষম হৈছোঁ। লগতে আমাৰ নিচেই কাষতে, আমি টাউন বুলিয়ে কওঁ, মৰাণ অঞ্চলত মই এডোখৰ মানে মাটি ল'বলৈ সক্ষম হৈছোঁ। আৰু মোৰ ডাঙৰ ছোৱালীজনীৰ তুলনীয়া বিয়াও মই এই কাঠফুলাৰ মানে যিটো উৎপাদনৰ মোৰ পইচা, তাৰ পৰাই মই বিয়াখনো মানে উঠাই। আপুনি চৰকাৰৰ পৰা অনুদান বা কিবা আৰ্থিক অনুদান? এতিয়ালৈকে মই একো লোৱা নাই চৰকাৰৰ পৰা, কিন্তু যিবিলাক চৰকাৰৰ কৃষি বিষয়াসকল আছে, কৃষি বিষয়াসকলৰ সদায় মোৰ প্ৰয়োজন আছে ভৱিষ্যতলৈকে, আৰু সেইখিনি মোক এতিয়া পাইছেনে? বৰ্তমান মই আৰু আমাৰ কৃষি বিজ্ঞান কেন্দ্ৰৰ সকলোৱে মোক যথেষ্টখিনি সহায় কৰিছে এই দিশত, আৰু মই তেওঁলোকৰ আশীৰ্বাদ থিৰত লৈ মই আগবাঢ়িছোঁ বুলি নিজকে মানে। নৱপ্ৰজন্মক কি আহ্বান জনাব? নৱপ্ৰজন্মক মই এইটোৱে বিচাৰোঁ যে তেখেতলোকে চাকৰি বিচাৰিব নালাগে। মোৰ ওচৰত যদি আহে, মই প্ৰতিজন যুৱকক, যিসকল আমাৰ শিক্ষিত নিবনুৱা, তেখেতলোকক মই দুহাতে মানে দুটাকৈ মই ধৰি নি আগবঢ়াবলৈ মই সদায় চেষ্টা কৰিম। আৰু তেখেতলোকে ইচ্ছা কৰিলে মোক যিকোনো মুহূৰ্তত এই বিষয়ৰ ওপৰত জানিব বিচাৰিলে মোক যোগাযোগ কৰিব পাৰে। মোৰ ফোন নম্বৰটো হৈছে 8638-96-7508। ধন্যবাদ জ্ঞাপন কৰিছোঁ। এইজনে চন্দ্ৰ শইকীয়া, যিজনে নিজৰ ভৰিৰ ওপৰত, তেওঁ চৰকাৰী চাকৰি আশা নকৰি এইদৰে কাঠফুলা খেতি কৰি তেওঁ স্বাৱলম্বী হৈছে। আপোনালোকে নিশ্চয় গম পালে, তেওঁ নিজে কৈছে তেওঁ এখন 4-চকীয়া বাহন লৈছে, তেওঁ কন্যাৰ বিয়া তুলিছে, আৰু বিভিন্ন তেওঁ এডোখৰ মাটি, টাউনত এডোখৰ মাটি ল'বলৈ সক্ষম হৈছে। আৰু নৱপ্ৰজন্মক এইদৰে তেওঁলোকে চাকৰিমুখী, এতিয়া চাকৰিৰ কাৰণে হাহাকাৰ নকৰি তেওঁলোকে স্বাৱলম্বী হওক, সেইটো আহ্বান জনাইছে। আৰু তেওঁৰ ওচৰলৈ যদি
কোনোবা আহে তেওঁ এই কাঠফুলাৰ খেতি কেনেকৈ কৰিব লাগে, প্ৰচুৰ কেনেকৈ কৰিব লাগে তেওঁক এই জনাম বুলি তেওঁক আমাৰ চেনেলৰ যোগেদি আহ্বান জনাইছে।